বৰ্তমানে সন্ধানহীন হৈ আছে মহানগৰী আন এগৰাকী ছাত্ৰী নুনমাটিৰ 2 নং বাপুজি নগৰৰ ছাত্ৰী নিখুজক লৈ এতিয়া তীব্ৰ সংঘৰ্ষৰ সৃষ্টি হৈছে সৰস্বতী পূজাৰ দিনাই নিখুজ হৈছিল ছাত্ৰীগৰাকী ঘটনাখনৰ পৰা নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে সমিন আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে ছাত্ৰীগৰাকীক অপহৰণৰ সন্দেহ কৰিছে পৰিয়ালে ঘটনাখনৰ পৰা নুনমাটি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও উদ্ধাৰ হোৱা নাই নিখুজ ছাত্ৰীগৰাকী আনহাতে অভিযুক্ত যুৱকজনৰ কোনো ধৰণৰ সুপুত্ৰ পোৱা নাই আৰক্ষীয়ে তৃতীয় গৰাকী ছাত্ৰী নিখুজ হৈছিল গুৱাহাটী মহানগৰীৰ পৰা সৰস্বতী পূজাৰ দিনা একে ঘটনা সংঘটিত হৈছিল কিন্তু এতিয়ালৈকে এই ছাত্ৰীগৰাকীয়ে যিগৰাকী নিখুজ হৈছিল সেই ছাত্ৰীগৰাকীৰ সন্ধান লাভ কৰা নাই নুনমাটিৰ 2 নং বাপুজি নগৰৰ ছাত্ৰী নিখুজক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সৰস্বতী পূজাৰ দিনাই নিখুজ হৈছিল এগৰাকী ছাত্ৰী এই ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে সমিন আলী নামৰ এজন যুৱকৰ বিৰুদ্ধে ছাত্ৰীগৰাকীক অপহৰণৰ সন্দেহ কৰিছে পৰিয়ালে ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত কিন্তু এই মুহূৰ্তলৈকে উদ্ধাৰ হোৱা নাই নিখুজ ছাত্ৰীগৰাকী আনহাতে অভিযুক্ত যুৱকজনৰ কোনো ধৰণৰ সুপুত্ৰ লাভ কৰা নাই আৰক্ষীয়ে আৰু এইখিনি মুহূৰ্তৰ আহি পৰিছে এটা ব্ৰেকিং নিউজ যে দুদিন ধৰি নিখোজ হৈ থকা এই ছাত্ৰীগৰাকীৰ ইতিমধ্যে সম্ভেদ লাভ কৰিছে আৰক্ষীয়ে মহানগৰীৰ পৰা তৃতীয়গৰাকী ছাত্ৰী যিহেতু আনগৰাকী ছাত্ৰী উদ্ধাৰ কৰা হৈছিল কালিৰ দিনটোত তাৰপিছতে তৃতীয়গৰাকী ছাত্ৰী যি নিখোজ হৈ আছিল সৰস্বতী পূজাৰ দিনাই সেই নিখোজ ছাত্ৰীগৰাকী উদ্ধাৰ কৰা হৈছে নুনমাটি বাপুজি নগৰৰ পৰা উদ্ধাৰ হৈছে ছাত্ৰীগৰাকী মহানগৰী নিখোজ তৃতীয়গৰাকী ছাত্ৰী উদ্ধাৰ হৈছে নুনমাটি বাপুজি নগৰৰ পৰা উদ্ধাৰ কৰা হৈছে ছাত্ৰীগৰাকীক আৰু সমিন আলীৰ বাসগৃহৰ পৰা ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছে সমিন আলীৰ ঘৰত লুকুৱাই ৰখা হৈছিল এগৰাকী ছাত্ৰীক আহি পৰিছে এই মুহূৰ্তৰ ব্ৰেকিং খবৰ যে যি মুহূৰ্তত আমি জনাইছোঁ যে তৃতীয়গৰাকী ছাত্ৰী নিখোজ হৈ আছিল সেইগৰাকী ছাত্ৰীৰ সম্ভেদ বৰ্তমান লাভ কৰিছে মহানগৰ আৰক্ষীয়ে নুনমাটি বাপুজি নগৰৰ পৰা এই ছাত্ৰীগৰাকীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে সমিন আলীৰ বাসগৃহৰ পৰাই এই ছাত্ৰীগৰাকীক উদ্ধাৰ কৰা হৈছে সমিন আলীৰ ঘৰতেই দুটা দিন ধৰি ছাত্ৰীগৰাকীক লুকুৱাই ৰখা হৈছিল কি উদ্দেশ্যৰ বাবে সমিন আলীয়ে এনেদৰে ছাত্ৰীগৰাকীক লুকুৱাই ৰাখিছিল সেয়া তথ্য কিছু সময়ৰ পিছতে পোহৰলৈ আহিব যিটো আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় বৰ্মন ছাত্ৰীগৰাকী নিখোজ হৈ আছিল দুটা দিন ধৰি সমিন আলী কোন আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ বৰ্তমান ছাত্ৰীগৰাকীক কি অৱস্থাত উদ্ধাৰ কৰা হৈছে শুনিছোঁ ৰশ্মিতা আমি যোৱাকালি নিযুক্ত অসম লৈছোঁ দৰ্শকসকলক সেই দৃশ্যসমূহ এই বাতৰিসমূহ আমি পৰিৱেশন কৰিছিলোঁ যে 2 নম্বৰ বাপুজী নগৰৰ এগৰাকী ছাত্ৰী অষ্টম শ্ৰেণীৰ নুনমাটি বিদ্যালয়ৰ ছাত্ৰী তেওঁ সৰস্বতী পূজাৰ নিশা 8:30 বজাৰ পৰা তেওঁ ঘৰৰ পৰা নিৰুদ্দেশ হৈ আছিল আৰু পৰিয়াললোকে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছিল যোৱাকালি আৰু পৰিয়াললোকে স্পষ্টভাৱে উল্লেখ কৰিছিল যে সমিন আলী নামৰ এজন যুৱকৰ লগত সেই যুৱতীগৰাকী পলাই যোৱা বা যুৱতীগৰাকীক লৈ যোৱা ছাত্ৰীগৰাকীক লৈ যোৱাৰ সন্দেহ প্ৰকাশ কৰিছিল আৰু তাৰ পিছতে আৰক্ষী নুনমাটি আৰক্ষীয়ে তীব্ৰ অভিযান চলাইছিল আৰু জানিব পৰা মতে যোৱা পৰহি নিশা তেওঁলোকে ভঙাগড়ৰ এক গুপুৰ স্থানত তেওঁলোকে বাস কৰি আছিল দুয়োগৰাকী সমিন আলীয়ে সেই ছাত্ৰীগৰাকীৰ লগত আৰু তাৰপিছতে যোৱাকালি তেওঁলোক উভতি আহিছিল তেওঁলোকৰ বাপুজি নগৰস্থিত যি বাসগৃহলৈ কিন্তু তেওঁলোকে তাতে গোপনে বাস কৰি আছিল আৰু যোৱাকালি নিশা নুনমাটি আৰক্ষীৰ দলে অভিযান চলাইছিল আৰু আজি পুৱতি নিশাৰ ভাগত তেওঁলোকে বাপুজি নগৰৰ সমিন আলীৰ বাসগৃহৰ পৰা ছাত্ৰীগৰাকীৰ লগত সমিন আলীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত নুনমাটিত তেওঁলোকক লৈ অহা হৈছে ছাত্ৰীগৰাকীকো লৈ অহা হৈছে আৰু যি সমিন আলী মূল অভিযুক্ত বুলি কোৱা হৈছিল এজাহাৰত উল্লেখ আছিল সমিন আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আৰু আৰক্ষী সোধপোছ অব্যাহত ৰাখিছে গতিকে পৰৱৰ্তী সময়ত গম পাম বা কেনেদৰে ক'ত লৈ গৈছিল বা কিহৰ কাৰণে লৈ গৈছিল বা দুয়োটাৰ মাজত কিবা প্ৰেমৰ সম্পৰ্ক আছিল নে অন্য কিবা আছিল অৰ্থাৎ যিগৰাকী যুৱকৰ বিৰুদ্ধে অভিযোগ আনিছিল পৰিয়ালৰ লোকে সেই যুৱকজনৰ সৈতেই আছিল যুৱতীগৰাকী নিশ্চয়কৈ ৰশ্মিতা যিগৰাকী যুৱকৰ নাম সমিন আলী নামৰ যুৱকগৰাকীৰ নাম উল্লেখ কৰিছিল সেই সমিন আলীৰ বাসগৃহতে কিন্তু উদ্ধাৰ কৰিছে সেই ছাত্ৰীগৰাকীক আজি পুৱাৰ ভাগতে ৰশ্মিতা হয় নিশ্চয়কৈ আৰু বৰ্তমান পৰিয়ালৰ খবৰ দিয়া হৈছে ৰশ্মিতা যিহেতুকে ইতিমধ্যে জনাইছিল যে পৰিয়ালে যোৱাকালি এজাহাৰ দাখিল কৰিছিল আৰু আজি পুৱাৰ ভাগত তেওঁলোকে থানাত আহি উপস্থিত হৈছিল কিন্তু এই মুহূৰ্তত পৰিয়ালৰ লোকক সোধপোছ অব্যাহত ৰাখিছে সামন্ত অলকে যি সমিন আলী সমিন আলীৰ মাতৃকো এই মুহূৰ্তত আৰু খেলুৱৈ হৈছে গতিকে তেওঁলোকক সোধপোছ অব্যাহত ৰাখিছে হয়তো তেওঁলোকৰ সোধপোছৰ পিছত তেওঁলোকৰ পৰিয়াল ওলাই আহিব আৰু ভাষ্য প্ৰদান কৰিব আৰু পৰৱৰ্তী সময়ত আমি জনাবলৈ সক্ষম হ'ম সমিন আলীৰ লগত কেনেধৰণৰ সম্পৰ্ক বা সমিন আলী ক'ত থাকিছিল বা ক'ত ক'ত লৈ গৈছিল ৰশ্মিতা আৰু এইগৰাকী যুৱক যিগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে সমিন আলী তেওঁ কিমান বয়সৰ যুৱক হ'ব বা কোনো ধৰণৰ কামত তেওঁ নিয়োজিত হৈ আছিল বা কি পৰিৱেশত ৰখা হৈছিল যুৱতীগৰাকীক সেইখনৰ কিবা জানিব পৰা গৈছে নেকি
হয় রশ্মিতা যেহেতুকে আরক্ষী যে তদন্ত সেই তদন্ত চলি আছে আরক্ষী এই মুহূর্তলৈকে আমার ওপর কোনো তথ্য প্রকাশ করা নাই বা যমিনালি যে মাতৃক যদিও আরক্ষী লৈ আহিছে সোধপোছ চলাই আছে বা মাতৃ আমি ভাষ্য এই মুহূর্তলৈকে সংগ্রহ করব পৰা নাই গতি যমিনালির যে বয়স আমি জানা মতে যমিনালির বয়স প্রায় 25 অধিক হব আর যমিনালি জানিব পৰা মতে বাপুজীনগরের বাসিন্দা মানে যিগৰাকী ছাত্রী নিরুদ্দেশ হয়েছিল ছাত্রীগৰাকী সেই একে অঞ্চলতে থাকে যমিনালি দীর্ঘদিন ধরে আছে কিন্তু কি কর্তব্যত কর্মরত হয়ে আছে বা কত কাম করে সেই মুহূর্তলৈকে জানি হওয়া নাই কিন্তু কিছু সময় পিছন আমি মাতৃ ভাষ্য সংগ্রহ করব চেষ্টা করি আর মাতৃ ভাষ্য হোক বা আরক্ষীর ভাষ্য আমি সংগ্রহ করব চেষ্টা করি তারপর হয়তো গম পাম যে যমিনালি কত কাম করে আছে বা কেনকা ধরনের কত আছে অসুবিধা ধন্যবাদ জানাইছো আমি আপনার অজয় বর্মনে ইতিমধ্যে জানাইছে যে যমিনালী যেগুলি যুবকর বিরুদ্ধে অভিযোগ উত্থাপন হয়েছে যমিনালীর লগতে আছিল এগুলি ছাত্রী আর ইতিমধ্যে দুইকে থানালৈ নুনমাটি থানালৈ লৈ অনা হয়েছে পরিয়ালক খবর দিয়া হয়েছে দুটা দিন ধরে নিখোঁজ হয়ে আছে ছাত্রীগুলি আর যমিনালীর লগতেই অন্য একটা স্থানত গোপনে আছিল আর কালির দিনটোত যেটা নিজের ঘরলৈ যমিনালী উভতি আসছিল এই কিশোরীগুলিক লৈ ছাত্রীগুলিক লৈ তারপরেই আরক্ষী অভিযান চলাই ইতিমধ্যে তারপর উদ্ধার করেছে আর বর্তমান থানালৈ লৈ গেছে আর এটা মহানগর।